গুড মর্নিং সকলোকে নমস্কাৰ জনাইছোঁ মোৰ চেনেলৰ আজি নতুন এটা ভিডিঅ'লৈ। নতুন বুলি কিয় ক'ব লগা হ'ল, যিসকল মোৰ পুৰণা ছাবস্ক্ৰাইবাৰ তেওঁলোকে হয়তো গম পাইছে আজি 6-7 মাহ মানেই হ'ল মই ভিডিঅ' দিয়া নাই, আৰু যোৱা দিনকেইটাত বহুত কিবাকিবি সময় সলনিও হৈছে বা আমি ক'ৰবাত ক'ৰবাত গৈছিলোঁ, কিন্তু মানে ভিডিঅ' বনোৱা এৰি দিয়া নিচিনাই হৈছিলে। এতিয়া আকৌ যিহেতু ভাবিছোঁ এনেই থাকোঁ ঘৰতে, কিনো কৰিম, আৰু চেনেলটো আছে যিহেতু জীয়াই ৰাখিবৰ কাৰণে ভাবিছোঁ আজিৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু মাজতে আমি নেপাল গৈছিলোঁ ফুৰিবলৈ, ভাবিছিলোঁ তেতিয়াও বনাম বুলি, কিন্তু মানে নবনাই মন নোযোৱা হৈ গৈছিলে, তাৰ কাৰণে ফটো কিছুমানহে উঠিলোঁ তাত। আৰু এতিয়া আজি হৈছে বুধবাৰ, আজি বেটাৰ স্কুল মানে খোলা আছিলে কিন্তু মই নিনিলোঁ, পিছৰাতিৰ পৰা ইমান বৰষুণ ইয়াত, আৰু স্কুলখনৰ মানে বাউণ্ডাৰীটো অকণমান পানী সোমায়, সেইটো কাৰণে ল'ৰা ছোৱালীও নহয়, ভাবিলোঁ আজি নিনো, কিন্তু এতিয়া আকৌ বৰষুণো এৰিলে, ৰ'দটো দিছে, এতিয়া 11টামানে বাজিলে। ৰাতিপুৱা চাহ তাহ খালোঁ, তাৰ আগতে বাৰু ঘৰৰ কামখিনি কৰি লৈ গোসাঁই সেৱা কৰিলোঁ, কৰি পেলাই চাহ তাহ খালোঁ, চিৰা খালোঁ ৰাতিপুৱা, এতিয়া ভাবিছোঁ ভাতত লাগোগৈ, আৰু ঘৰৰ কামখিনিওতো কৰি হ'লে বাৰু এতিয়া দিনত মানে কি কি বনাওঁ আজি দেখুৱাম, আৰু বনোৱা ভিডিঅ' বুলি নহয় দিনটো কি কি কৰোঁ তাকে অকণমান দেখুৱাম, যিহেতু আমি বাহিৰত তেনেকৈ ভিডিঅ' বুলি পেলাই ঘূৰি নুফুৰোঁ, গতিকে ঘৰতে থাকোঁ যেতিয়া আৰু ঘৰত কি কি কৰোঁ সেইখিনিয়ে দেখুৱাব লাগিব। সকলোৱে ভালে আছেনে জনাব, বহুত দিন লগ পোৱা নাই কাকো, আৰু পুৰণা ছাবস্ক্ৰাইবাৰসকলৰ ভিডিঅ' বাৰু মই চাই আছোঁ কিন্তু মানে কমেণ্টহে দিয়া নহয়, আৰু আজি বহুত দিনৰ মূৰত যিহেতু মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, যিসকলে চাই মোৰ পুৰণা ছাবস্ক্ৰাইবাৰ প্লিজ কমেণ্ট এটা কৰি দিব, তেতিয়া গম পাম যে আপোনালোকে মোৰ লগত আছে তেতিয়াৰ পৰা, আৰু মইতো চাওঁৱেই বাৰু ভিডিঅ'বোৰ, বেছিকৈ আজিকালি ফেচবুকতে চোৱা হয় ভিডিঅ'বোৰ, মানে বেছি শ্বৰ্ট টাইপৰ ভিডিঅ'বিলাক বনায় যে ফেচবুকতে চোৱা হয়, হ'লেও ইউটিউবটো আছে চায়ো থাকোঁ, তেনেকুৱা বাৰু নোচোৱা নহয়। এতিয়া আজি দিনটো কি কি কৰোঁ গোটেইখিনি দেখুৱাম, আৰু সকলোৱে ভালে থাকক, ময়ো ভালে আছোঁ, গতিকে এতিয়া বলক ৰাতিপুৱা আজি সেই 11টা বজাৰ পৰা দিনটো কি কি কাম কৰোঁ গোটেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই দিম। আৰু ইয়াৰ ৰাতিপুৱা মই ঘৰ চৰো মুচিছিলোঁ, এফালে বেটা বেগ টিফিন চিফিন চব ৰেডি হৈ আছিলে, আৰু এফালে ইউনিফৰ্ম যোৱাহে নহ'ল, আৰু এফালে গোসাঁইখন চাকি জ্বলিলে, জ্বলি আকৌ নমালেও বাৰু এতিয়া টাইম হ'ল জ্বলোৱা, এইফালে এনেকৈ থৈ দিছোঁ আৰু আগৰ নিচিনাই, কিনো চাব আৰু ঘৰটো, এইফালে বেটা এইটো পইচা থোৱা ঘৰটো কিবা ভৰাই থৈ দিছে 10-20 টকা, কিন্তু দৰ্জাখন ভাঙিলে, তেনেকৈ থৈ দিছে আৰু এতিয়া, কেৱলো একেবাৰে পাকঘৰতহে লগ পাম। কেইটামান এয়া গুটি কচু লৈছোঁ, এইকেইটা কুকাৰতে সিজাই লওঁ, এইকেইটা কচু সিজাই লৈছিলোঁ যে এতিয়া বাকলি ওৱালোঁ, এইফালে মচুৰ দাইল কেইটামান সিজাইছোঁ, আৰু এয়া দাইলতে দি দিম ঔটেঙা, কালি কিনি আনিছিলোঁ, ভাল ঔটেঙা এৰুৱাই পেলাই এনেকৈ থেতালি লৈছোঁ, এতিয়াখিনি দাইলত দিওঁ, এফালেহে দিছোঁ কোমলীয়া হৈ আছে যে, বেছি দি দিলে বেছি টেঙা হৈ যাব, দাইল অকণমানেই বনাম মানে, বেলেগ বস্তু এটা বনাম, দেখুৱাই থাকিম গোটেইখিনি। এইখিনি এতিয়া 2টা চিটি দিব লাগিব, মোৰ কুকাৰটোত মানে 2টা চিটি দিলেহে অকণমান জোখত সিজে দাইলখিনি, এইখিনি সিজে মানে মই চাউলখিনি ধুই ল'লোঁ, চাউলখিনি বঢ়াই দিব পাৰিম আৰু দাইলখিনি তেল মাৰি লৈ, আৰু ইয়াক খাবলৈ তামোল কাটি লৈছোঁ, তামোল খালী তামোলহে খাওঁ বাৰু, পাণ নাখাওঁ, তামোল চুবাই চুবাই এতিয়া ভাত বনাই থাকিম আৰু। দাইলখিনি নমালোঁ আৰু কচুখিনিও ইয়াতে দি দিছোঁ, এফালে কেৰাহী বহাই দিছোঁ, মোবাইলটো মানে জুম কৰি লৈছোঁ, নহ'লে কুকাৰৰ ভাপ লাগিলে কেমেৰাটো নষ্ট হৈ যায়, কেৰাহীত পানী থাকিলে নেকি অকণমান, এয়া মই দাইলখিনি তেল মাৰিবৰ কাৰণে 5 ফোৰণ আৰু 1 কেঁচা জলকীয়া লৈছোঁ, জলকীয়া মানে বেছি দিলে দিগদাৰ, বেটাৰে খাব নোৱাৰে যে, 5 ফোৰণ মই এনেই মানে ভাল নাপাওঁ, কিন্তু টেঙা তৰকাৰী বনালে মানে 5 ফোৰণ দিওঁ আৰু, এতিয়া হালধিখিনিও ইয়াতে দি লৈছোঁ, মই আকৌ এনেকৈ কুকাৰত মিলাই ল'লেহে ভাল পাওঁ দাইলখিনি, কালাৰটো হালধীয়া হয়, পাঁচখন ভজা হৈছে আৰু, এতিয়া এয়া মোৰ দাইল উতলি আছে, আৰু এইফালে ভাতকেইটাও কুকাৰতে বহাই দিছোঁ, এইখিনি হয় মানে এতিয়া মই বেলেগ যি মানে বনাম আৰু মাছ বনাম, তাকে মছলাখিনি একেবাৰে যোগাৰ কৰি লওঁ, তাৰপিছত লগ পাইছোঁ, এয়া মই মছলা ৰেডি কৰি লৈছোঁ, আদা নহৰু জিৰা আৰু শুকান জলকীয়া 2টা দিছোঁ, যিহেতু আজি দাইল অকণমান বনাইছোঁ টেঙা দিয়া, গতিকে অকণমান জ্বলা দি খাওঁ আৰু, মছলাখিনি পেষ্ট বনাই হৈ গ'ল, আৰু ইয়াৰ মাছ আছে মানে 4-5 পিচমান, আৰু ডাঙৰ মাছৰ মাথাও আছিলে, গতিকে এইখিনি বনাই দিওঁ, আজি 3 দিনেই হ'ল মানে এইখিনি অনা, গতিকে মছলা দি বনাই দিওঁ, আৰু তেল মাৰিবলৈ পিঁয়াজ 1.5 টুকুৰা লৈ লৈছোঁ, আৰু ইয়াৰ কেৰাহীত তেল দিলোঁ, গৰম হ'লে আৰু তেল, পিঁয়াজ ভজা হৈ গ'ল, এতিয়া মছলাখিনি ভাজি ল'ম, ইয়াতে অলপ কাশ্মীৰী জলকীয়া পাউডাৰ দি দিছোঁ,
লগতে নিমখ হালধি এইখানে ভালকে ভাজি লম কেঁচা গন্ধটি নোযালেকে। আলু চালু একটু দিয়া নাই, মানে একেবারে শুকান গ্রেভি টাইপের রখাই থ দিম আর মাছখানি দিয়ে অল্প জুইট কমাই পেলে নমাই থ দিম আর বেশি ইমান তেনেকে বনোয়া নাই পাচলি দি। মশলাখিনি ভাজা গেছে আর এটা মাছখানি দিব যাবে। মাছখানি দিয়ে দিছে এটা, এটা একাপমান পানি যেখানে লড়াই পেলে জুইট কমাই পেলে থ দিম আর এটা ঢাকনখন দিয়ে থ দিছ 10 মিনিটমান রখালে হয়ে যাব। আর অকনমান পানি দিয়ে দিছ নহলে মানে মাছখানি ভাজি থা যায় বেশি শুকান শুকান হয়ে থাকবে, মাছের সাদ তো নাহিব মশলাখানি। আর এইখানে কঁঠাল গুটি এরাই করে ললো, এইখানে রাতে মানে বনাম সাগে রাতে বয়েল বনাম, বয়েল ভাত খাম রাতে রাতে তেনেকে খাবলে লৈছো। আর এবার একেবারে শেহতিয়া কঁঠাল গুটি বহুত দিনে খালো, এটা ভাদ মাহর আধা মাহে যাব হল। রাতেপা বরষুণ লড়াই স্কুলও ক্ষতি হল, কিন্তু এটা কেনকা রোদ ওলাইছে মানে দেখাইছো অল্প বেক্ষণা করে চাকসুন রোদ দেখিছে। এইখানে চাও এফালে রোদ চাও কেন রোদ ওলাইছে। মাছখিনি হয়ে গেল রেডি, এটা নমাই থ ভাত বনায় হল। এটা কাপড় কেটামান আসলে মেলবলে আছো ওপরে, গোটে বরষুণত সব পিছল পিছল হয়ে আছে, গছবিলাকও মো অবস্থা নোহা হয়ে গেছে, দেখাই দিম বারো হলেও। এজোপা নিম গছর পুলি ইয়াতে দিছো ডাঙর হয়েছে আর এজোপা জলকিয়া এটা অকনমান পোক লাগা নিচিনা হয়েছে, জলকিয়া মাজতে বহুত ছিঙিলো। আর একজোপা ফুল আগর নিচিনা অপরাজিতা জোপা এবার ইয়াত দি দিছো, আর এজোপা নেমু নেমু এটা লাগি আছে হবলা মাজতে, এবার অলপমান দেরি হল লাগা, এনে 12 মাহে লাগি থাকে। আর সব জাবর হয়ে গেছে, এইবিল সাফা করবো লাগবে, বরষুণ বেশি পড়ে আছে যে এইকদিন। কাপড় মেলি আহিলো, আহিয়া ভাত খাবলে লৈছো। এ ভাত লগত আছে ঔটেঙা কচুগুটি দাইল মগু দাইল আর এয়া মাছের মাথা মশলা দিয়ে বনাইছিল যে ভাতকিটা খাই লো। এটা দুপরিয়া ভাতকিটা খাই অলপমান শুলো আর আমি গৈছিল রিলায়েন্সলে ঘর বজার কিছুমান করবর কারণে। 7:30 বজাত গলো আর এটা উভতি আহতে 9 বাজি গল। ভাবিছো আর ভিডিওটি দীঘল করে না থাকো, বহুত দিনের মূরত আপনাদের মাজলে আহিলো। আশা করো সকলে ভিডিওটি চাই ভালে পাইছে, আর যদি ভিডিওটি চাই ভাল পাইছে লাইক এটা করবলে নাপাহরিব। আর একটা বস্তু মানে 50% ডিসকাউন্টত পাই আনিলো, এই হচ্ছে চুলিখানা তেলটো। তে আজিলে বাই বাই।